আজি মোৰ অন্য এটি ভিডিও লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আজি আমি তিন ভাই ভনীয়ে একেলগে খাম বুলি উলালো আমার ঘরলে ফুৰিব আহিছিলে মই বলো ফুৰিব আহিছে যদি খুব ভালে হৈছে আহা আমি এহাজ একেলগে সবে খাও তিনজনে একেলগে এহাজ খাও যেহেতু ভবিষ্যতলৈ আমার নাতি পুতিয়েও চাব নাতি নাতি পুতিলৈকেও ইউটিউব জিয়াই থাকিলে চাব যদি ইউটিউব সঁচাকৈ জিয়াই থাকে আমি আমি যেতিয়া বুড়া বুড়ি হৈ কঁকাল বেকা হৈ যাব তেতিয়া আমার আইতা হেতি এনেকুৱা আছিলে নেকি বুলি চাব ন আজি আমি তিন ভাই ভনীয়ে সেইটোৰ কাৰণে খাবলৈ খাম বুলি ওলাইছো আৰু এতিয়া কি কি বনালো প্রথমতে চাই লওঁ আহক ইফালে লৈছো মুৰ্গী মাংস ইফালে মাছ ইফালে সৰু মাছ আজি আমি লৈছো আলহী মাংস এইটো কি কৈছিলে মাছৰ চব্জি আৰু বইল লৈছো আৰু এয়া ভেকুৰি গুটি তাৰপিছত এয়া মাছ ভাজি দালি তাৰপিছত আছে আদা চাটনি বাগা চাটনি আদা চাটনি জলকীয়া নিমখ এইকেইটাই আৰু আজি আমি কি কি ললো সকলোৱে খালোৱে আৰু নহয় জানো টেষ্ট খা দালি জাক জাক লাগে লৈ খাবা দেই দালি ঢালি খাবা প্ৰথমতে দালিৰ পৰা নাখাওঁ মাংস জোলৰ পৰাই খাই নিজৰ নিজৰ কাঁহীকেইটা ঘূৰাই লওঁ এতিয়া খোৱা আৰু দেই খাওঁ আৰু কৃষ্ণ প্ৰভু নিমখ অলপ দিয়ে ইমান হেঁপাহত বনাইছো খাই পিনি কৈছো বাৰু ভাল লাগিছে ভাল লাগিছে ন তিন ভাই ভনীয়ে আজি একেবাৰে ধুনীয়াকে একেলগে খাম বুলি এজনী থাকি গ'ল নহয় আমাৰ চাৰিজনী ভাই ভনী আমি দুজনী হকত দুজনী বহুত ক্ষীণ মজা লাগিছে মজা লাগিছে মুৰ্গী মাংস তাৰে এজনী অহা নাই আপোনালোকক কেতিয়াবা দেখাম বাৰু সৰিয়হ শাকৰ বইল বইলটো ভাল লাগিছে ন মোক পাই নাই বইল গাছ টেঙা লগোৱা টেষ্টি হৈছে থাকে আৰু বাগাছৰ খৰিচাটো আমাৰ ঘৰত খুব ভাল পায় বোৱাৰীও ভাল পায় ময়ো ভাল পাওঁ মজা হৈছে ন তহঁতি খাইছ নাই মই পুৰা খাই আছো খাই আছো অকণ খাব লাগে সদায় জানো লগ পাওঁ জানো তই তই বিয়া হৈছ চিলা পথাৰত মই আছো জোনাইহঁত কেতিয়াবা ছমাহ বছৰটোৰ মূৰত এদিনহে লগ পাওঁ অন্য নিজৰ নিজৰ ঘৰ আৰু মাংস চব্জি পাই খাই লৈছো মজা লাগিছে খাই ভাল লাগিছে বেংগলী ষ্টাইল খাম আৰু এটা এটাকে মই চব মিক্সাৰ কৰি খাওঁ কেতিয়াবা
মাছৰ জোলখিনিও খাবলৈ বহুত ভাল হৈছে আমি আগতে মাংস লগত খালো এতিয়াহে মাছ খাইছো ভালে আছে একো নাই টেষ্টি আছে কিন্তু মাছৰ জোলটো মাছৰ পৰা খালো নালাগে আলহীয়ে সুধিছে মোৰ ভাত নালাগে মই লাজ নকৰো নহয় লাগিলে লৈ খাম কৈছে অমিতা ভোট জলকীয়া আচাৰ খৰিচাৰ লগত মই চবতকৈ বেছি ভাল পাওঁ খাবলৈ ইমান মজা লাগে ভাল লাগিছে খাই কেতিয়াবা ইমান লগাই পাওঁ ইমান ঝাল হয় বেছিকৈ লগালে বহুত ভাল হয়
আমার খোৱা হৈছে আৰু আপোনালোকৰ যদি আমাৰ ভিডিঅটো চাই যদি ভাল পায় লাইক শেয়ার সাবস্ক্রাইব কৰি দিব আজি লৈ বাই বাই।